হেল্ল' অসম সুস্বাগতম। আজি 13 আগষ্ট বুধবাৰ। আজি 13 আগষ্ট বুধবাৰৰ দিনা নিউমাৰলজিৰ মতে কি ৰঙৰ কাপোৰ পিন্ধিলে আজিৰ দিনটো আপোনাৰ পজিটিভিটিৰে পাৰ হ'ব, তাৰ লগতে আজিৰ দিনটোৰ শুভ সংখ্যা আৰু শুভ সময়ৰ বিষয়ে জানিবলৈ 3 মিনিটৰ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক। যদিহে চেনেলটো নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি কমেণ্টত জয় মা কামাখ্যা লিখিবলৈ নাপাহৰিব। এতিয়া প্ৰথমতে আগবাঢ়ো শুভ সংখ্যালৈ। মেঘ, বৃষ, কৰ্কট, সিংহ, বৃশ্চিক, ধনু, মকৰ, কুম্ভ তথা মীন এইকেইটা যদি আপোনাৰ ৰাশি হয়, তেতিয়াহ'লে আজিৰ দিনটোত আপোনাৰ শুভ ৰং হ'ব 3। ইয়াৰ কাৰণো কৈ দিছোঁ। আজিৰ ডেট হৈছে 13 তাৰিখ, গতিকে 13 1 + 3 = 13 হয় 4। মাহ হৈছে আগষ্টৰ মাহ অৰ্থাৎ 8। ইয়াৰ হৈছে 2025। যদি 2025-ৰ গোটেইকেইটা সংখ্যা যোগ কৰোঁ, 2 + 0 + 2 + 5 = 9 হয়। এতিয়া গোটেইকেইটা একেলগে যদি 4, 8 আৰু 9 আমি যোগ কৰোঁ, 4, 8 আৰু 9 যোগ কৰিলে হয় 21। 21-ৰ 2 আৰু 1টো যেতিয়া আমি যোগ কৰি দিম, তেতিয়া ইয়াৰ উত্তৰ হয় 3। গতিকে 3 আপোনালোকৰ বাবে আজিৰ দিনটোৰ বাবে এইকেইটা ৰাশিৰ বাবে শুভ সংখ্যা হ'ব। আৰু 3 সংখ্যাটো হৈছে বৃহস্পতিৰ সংখ্যা, গতিকে আপোনালোকৰ ৰাশিৰ বাবে আজিৰ দিনটোৰ বাবে এই সংখ্যাটো শুভ। কিন্তু যদি আপোনাৰ মিথুন, কন্যা তথা তুলা ৰাশি, তেন্তে আজিৰ দিনটোৰ বাবে এই সংখ্যাটো আপোনালোকৰ বাবে শুভ নহয়। বাকীবোৰ ৰাশিৰ বাবে এই সংখ্যাটো শুভ, আৰু বাকীবোৰ ৰাশিক এই সংখ্যাটো যদি আপোনালোকে ব্যৱহাৰ কৰে, তেতিয়াহ'লে আপোনালোকৰ ভাগ্য, কথা বাৰ্তা তথা উৎসাহমূলক কামত আজিৰ দিনটোৱে ভালদৰে যাব। আৰু মিথুন, কন্যা তথা তুলা ৰাশিৰ বাবে এইটো শুভ নহয়, কাৰণ এই ৰাশিৰ ওপৰত বুধ গ্ৰহৰ প্ৰভাৱ থাকে। সেয়ে মিথুন ৰাশিৰ বাবে আজিৰ লাকি নম্বৰ হৈছে 5 তথা কন্যা আৰু তুলা ৰাশিৰ বাবে আজিৰ লাকি নম্বৰ হৈছে 5 আৰু 6 উভয়ে। আজিৰ দিনটোৰ বাবে এতিয়া শুভ মুহূৰ্তৰ কথা কওঁ। আজিৰ দিনটোৰ বাবে শুভ মুহূৰ্ত হৈছে দিনৰ 11:14 পৰা দিনৰ 12:51 এইখিনি সময়ত যিকোনো ধৰণৰ পজিটিভিটিৰে যদি আপোনালোকে কাম কৰে, নতুন কামত আগবাঢ়ে, তেতিয়া ভাল ফল পোৱাটো 100% চিয়'ৰ বুলি ক'ব পাৰি। আজিৰ দিনটোৰ শুভ ৰং, অৰ্থাৎ দিনটোত আপুনি কি ৰঙৰ কাপোৰ পৰিধান কৰিলে ভালদৰে যাব, তাৰ বিষয়ে যদি কওঁ, আমি আগতেই কৈছোঁ যে আজিৰ দিনটোৰ শুভ সংখ্যা 3, গতিকে বৃহস্পতিৰ সংখ্যা। বৃহস্পতিৰ শুভ ৰং হৈছে হালধীয়া ৰং। সেয়েহে আপোনালোকে যদি মিথুন, কন্যা আৰু তুলা ৰাশি নহয় আপোনালোকৰ, তেতিয়াহ'লে আপোনালোকে হালধীয়া ৰং পৰিধান কৰিব, বাকী সকলোবোৰ ৰাশিয়ে। যদি আপোনালোকৰ মিথুন, কন্যা তথা তুলা ৰাশি, তেতিয়াহ'লে মিথুন আৰু কন্যা ৰাশিয়ে পাতল সেউজীয়া ৰঙৰ আজি বস্ত্ৰ পৰিধান কৰিব। লগতে যদি আপোনালোকৰ তুলা ৰাশি, তেতিয়া তুলা ৰাশি হেতুকে আপুনি গোলপীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰিব, তেতিয়া আপোনালোকৰ দিনটো শুভ যাব। আজিলৈ ইমানতে এৰিছোঁ। জয় মা কামাখ্যা, হৰ হৰ মহাদেৱ।